নমস্কাৰ প্ৰথমতে ক্ষমা বিচাৰিছোঁ দুটা কাৰণৰ বাবে দ্য বাৰ্ণিং ট্ৰপিক আৰম্ভ কৰিম কোন কোন আছে তাকো ক'ম কামিংআপত হয়তো আপোনালোকে গম পাইছে কিন্তু প্ৰথমতে ক্ষমা বিচাৰিছোঁ দুটা কাৰণত প্ৰথম কাৰণটো মই কৈ দিছোঁ ভিজুৱেলছ অলপ দেখুৱাব বিচাৰিছোঁ আপোনালোকক আৰু ভিজুৱেলছ আমি দেখুৱাম সাধাৰণতে মই ক্ষমা এইবাবে খুজিছোঁ যে নৈতিকতাৰ যেতিয়া প্ৰশ্ন উত্থাপন হয় সাধাৰণতে যিটো আমি টেলিভিছন মিডিয়া মিডিয়াত যিটো আমি এথিক্স ফ'ল' কৰোঁ সাধাৰণতে তেজ দেখুৱাব নালাগে কিন্তু আজি দেখুৱাইছোঁ জানি শুনিও দেখুৱাইছোঁ যে এই হয়তো নৈতিকতাৰ বাহিৰত কাৰণ এই তেজ এগৰাকী সাংবাদিকৰ তেজ কোনো ব্যক্তিগত কাৰণত কাজিয়া কৰি ওলোৱা তেজ নহয় প্ৰতিবাদী কণ্ঠৰ তেজ আপোনালোকে চোৱাৰ প্ৰয়োজন আছে বিগত সময়ছোৱাত আপুনি বাতৰিৰ শিৰোনাম দখল কৰিছিল আমি কৈছোঁ সাংবাদিক ৰাজেন ডেকাৰ ওপৰত যিদৰে দুৰ্বৃত্তই আক্ৰমণ কৰিলে দুৰ্বৃত্ত কোন সকলোৱে জানে তথাপিও শব্দটো ব্যৱহাৰ কৰিছোঁ যে যিদৰে দুৰ্বৃত্তই আক্ৰমণ কৰিলে সেই আক্ৰমণত প্ৰায় উদ্দেশ্যটো আছিল তেওঁক হত্যা কৰা কিন্তু কিবা কাৰণত কিবা কাৰণত তেখেতক তেখেতৰ প্ৰাণ ৰক্ষা হ'ল কিন্তু এই যিটো ভিজুৱেলছ দেখিছে মই আকৌ কৈছোঁ যে সাধাৰণতে ব্লাৰ কৰি দেখুৱাব লাগে তেজৰ ভিজুৱেলছখিনি কিন্তু মই ব্লাৰ কৰা নাই দ্য বাৰ্ণিং টপিকত কাৰণ অসমৰ মানুহে জনাৰ প্ৰয়োজন আছে যে আচলতে অসমত হৈ কি আছে আকৌ কৈছোঁ সেই তেজখিনি কোনো ব্যক্তিগত কাৰণত ব্যক্তিগত কাজিয়াৰ বাবে নহয় কেৱল কেৱল আৰু কেৱল লিখাৰ বাবে পেপাৰত লিখাৰ বাবে চৰকাৰৰ বিৰুদ্ধে কিবা এটা লেখাৰ বাবে এয়া তেজ বৈছে আৰু গণতন্ত্ৰ গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ সাংবাদিক শব্দবোৰ খুব ডাঙৰ ডাঙৰ যেন লাগে কিন্তু শেহতীয়াভাৱে এনেধৰণৰ ঘটনাই এই শব্দবোৰ যেন একেবাৰে একেবাৰে ধূলিত চাত কৰিছে য'ত এক প্ৰকাৰ একনায়কত্ববাদী যেন ক'ৰবাত শাসন এটা চলি আছে যেন অনুভূত হৈছে গতিকে আপোনাক মই এই ভিজুৱেলছখিনি দেখুৱাব বিচাৰিছোঁ পুনৰবাৰ চাওক যে এই তেজ ৰাজেন ডেকা সাংবাদিকৰ তেজ আৰু কিবা এটা ডিচেণ্টিং নোট থাকিব পাৰে অসন্তুষ্টি থাকিব পাৰে চৰকাৰৰ প্ৰতি কিবা এটা সমালোচনামূলক লেখা হ'ব পাৰে কিন্তু তাৰ ফলত এতিয়া এই ধৰণৰ পৰিমাণ পৰিণাম পোৱা যায় গতিকে এই ভিজুৱেলছটো আপোনালোকে মনত ৰাখিব লাগিব আমাৰ এই শ্ব'টোত আৰু কেইবাগৰাকী অতিথি আছে আজি এই বিষয়ে কথা নাপাতো আমি প্ৰতিবাদ কৰিম এই বিষয়ত কথা পাতি কি হ'ব কথা বহুত পতা হৈছে প্ৰতিবাদো কৰা হৈছে ষ্টুডিঅ'ত আছে জ্যেষ্ঠ সাংবাদিক যিটোমণি বৰা ডাঙৰীয়া সক্ৰিয় সমাজকৰ্মী সুমিত্ৰা হাজৰিকা ডাঙৰীয়া ৰাজ্যিক সম্পাদক এছ এফ আইৰ নিৰংকুশ নাথ ডাঙৰীয়া আজুৰ সভাপতি পংকজ নাথ ডাঙৰীয়া আৰু যোৰহাটৰ পৰা সাংবাদিক উৎপল বৰা পোনপটীয়া সম্প্ৰচাৰ থাকিব লগতে মই কৈছোঁ যে দুটা কাৰণত মই ক্ষমা বিচাৰিছোঁ বুলি কৈছোঁ ৰাজেন ডেকা সাংবাদিক ভুক্তভোগী সাংবাদিক আমাৰ লগত আছে ডেকা ডাঙৰীয়াক স্বাগতম জনাইছোঁ আপোনাক আমাৰ এই অনুষ্ঠানৰ মাজলৈ এতিয়া আপোনালোকে ভাবিব পাৰে দ্বিতীয় কাৰণটো কি ক্ষমা বিচৰাৰ কাৰণ এওঁ সম্পূৰ্ণ সুস্থ নহয় আজিও হস্পিটেলতে আছিল আৰু আমি অনুৰোধ কৰিছিলোঁ তেওঁক আমাৰ এই অনুষ্ঠানলৈ অনাৰ বাবে আপুনি হয়তো ভাবিব পাৰে অসুস্থ মানুহজনক আমি কিয় মাতিছোঁ কাৰণ আছে কাৰণ এই অৱস্থাটোৰ বিষয়ে অসমৰ ৰাইজে জানিব লাগিব আৰু তেওঁৰ মুখেৰে আমি শুনিম আচলতে গোটেই ঘটনাটো কি হৈছিল আৰু বৰ্তমানলৈকে ইনভেষ্টিগেশ্যন বা গোটেই তদন্তৰ নামত কি ভেকুভাৱনা চলিছে গতিকে এজন অসুস্থ সাংবাদিকক এগৰাকী অসুস্থ সাংবাদিকক আমি ষ্টুডিঅ'ত লৈ আহিছোঁ মই ক্ষমা বিচাৰিছোঁ কিন্তু এই দুয়োটা কামৰ উদ্দেশ্য হ'ল জনতাক জাগ্ৰত কৰা প্ৰথমতে মই প্ৰথমতে মই ৰাজেন ডেকা ডাঙৰীয়া আপোনাৰ ওচৰতে আহিব বিচাৰিছোঁ বৰ্তমান আমি দেখিছোৱে আপুনি আজিও হস্পিটেলত আছিল হস্পিটেলৰ পৰা আমি আপোনাক অনুগ্ৰহ কৰি আগ্ৰহ কৰি আপোনাক ইয়ালৈ আমি আহিব দিছোঁ প্ৰথমতে ধন্যবাদ আমিও জানো যে আপুনি অসুস্থ তথাপিও ৰাইজে সঁচা কথাটো জানিব লাগিব আপোনাৰ শাৰীৰিক অৱস্থাটো কি এতিয়া অকণমান যদি আপুনি কৈ দিয়ে আমি জানো কিন্তু অসমৰ ৰাইজে যিসকলে অনুষ্ঠান চাই আছে আপোনাৰ শাৰীৰিক অৱস্থা আমি দেখিছোঁ তথাপিও আপোনাৰ শাৰীৰিক অৱস্থাটো কি মোৰ শৰীৰ এপ্ৰিলৰ নিশা চাৰে দহ বজাত মোক মৃত্যুদণ্ড দৰে মৃত্যু হত্যা কৰাৰ পৰিকল্পনা কৰিছিল তেজেৰে নিগড়িত হৈ গৈছিল মৰিয়াত সাতটা চিলাই আছে এতিয়াও মৰিয়াত দুটা আঙুলি ভাঙিছে গোটেই হাতখন প্লাষ্টাৰ কৰা আছে মৰিয়াত বৰপনতাৰ অত্যাচাৰৰ দৰে ইয়াত ঘোবাইছে দাগ আছে সেইবিলাক গোটেই দাগ আছে আপোনাৰ পৰা আকৌ মই ক্ষমা বিচাৰিছো কিন্তু এইবিলাক তন্নতন্ন এজন মানুহৰ কিমান নিৰ্দয় হ'ব পাৰে আচলতে এই বিষয়টো আপোনালোকে চাব পাৰোঁ ক্ল'জ কৰি মই দেখুৱাব অনুৰোধ কৰিছোঁ কেমেৰা হাতৰ অৱস্থা চাইছে আৰু এই হাতৰ বাহুত বিশেষকৈ যিটো গোটেই স্পট ৰঙা তেজ গোট মাৰি গৈছে কলা তেজ গোট মাৰি গৈছে এয়া আমি ক্ল'জ কৰি দৰ্শক দেখুৱাইছো

আজিও আপুনি হস্পিটেলত গৈছিল আমি যিমান দূৰ জানো আকৌ অসুস্থ হৈ পৰিছিল আপুনি শাৰীৰিক অৱস্থা সম্পৰ্কে কি ক'ব এতিয়া কিমান দেখিছোঁ আৰু মোৰ এটা কিবা সন্দেহ অনুভূত হৈছে যোৱা পঁচিছ তাৰিখে মোৰ পত্নী মোৰ দুই ভাতৃয়ে মোৰ ভতিজাই চিকিৎসালয়লৈ আনিছিলে ইমান গুৰুতৰভাৱে অসুস্থ হোৱাৰ পিছতো চিকিৎসালয় কৰ্তৃপক্ষই মোক নিশাৰ ভিতৰতে আৰু ঘৰলৈ যাবলৈ দিছিল ঘৰত মোৰ চিলাই তেজ নিগৃহ হৈ আছে মোৰ শৰীৰ অৱসৰ মানে মেডিকেল কলেজ গুৱাহাটী মেডিকেল কলেজ কালি আৰু পুনৰ আহিছোঁ মই কৈছোঁ যে মই মৃত্যুৰ দৰাদলিত আছোঁ মানুহ এজনক বচাই ৰাখক মই ইয়াত থাকিব বিচাৰোঁ অনগ্ৰহৰ মোকালমোৱাত চিকিৎসা তেনেকুৱা নাপায় তেওঁলোকে ক'লে যে ইয়াত থাকিলেহে বেমাৰ হ'ব ঘৰত ভাল হ'ব আপুনি গুচি যাওক কিন্তু নিজে কৈছে যে মই এডমিট হ'ব বিচাৰো তাৰ পিছতো হস্পিতেল এডমিট হ'ব নিদিয়ে এইখন অসম এইখন অসমত গণতান্ত্ৰিক দেশ এতিয়া চলি আছে এতিয়া মই আকৌ সময় লৈছো মই আপোনাকে সময় দিম ঘটনাটো কি আছিল আপোনাৰ অপৰাধটো কি আছিল সেই বিষয়ে যদি আপুনি ৰাইজক আপোনাৰ মুখেৰে যদি শুনাই আপোনাৰ অপৰাধটো কি আছিল আৰু আপুনি নিশ্চয় বহু বছৰ হ'ল আপোনাৰ সাংবাদিকতাৰ অভিজ্ঞতা আপোনাৰ সেই সম্পৰ্কে আপুনি যথেষ্ট জ্যেষ্ঠ সাংবাদিক আমি কিয় অপৰাধটো কি আপোনাৰ আপুনি স্বীকাৰ কৰক মই মুকালমাৰ দৈনিক শংকাগতৰ সাংবাদিক মই ত্ৰিশ বছৰ ধৰি মই সংবাদ সেৱাৰ লগত জড়িত হৈ আছোঁ আজি পৰ্যন্ত যোৱা পঁচিছ এপ্ৰিলৰ দিনা দৈনিক শংকাগত এটা বাতৰি প্ৰকাশ পাইছিল নিৰ্বাচনকেন্দ্ৰিক সাত নং গুৱাহাটী লোকসভা সমষ্টিৰ অন্তৰ্গত ষাঠি নং বৰষেটি বিধানসভা সমষ্টি এই সমষ্টিৰ একান্নব্বৈ নম্বৰ ভোটকেন্দ্ৰ যিটো টেকিৰাট্টাৰী মিলন প্ৰাথমিক বিদ্যালয় তাত দিনৰ ডেৰমান বজাত শাসকীয় দলৰ কিছু কৰ্মীয়ে ভোটকেন্দ্ৰৰ পাঁচ মিটাৰ দূৰত্বত পিজাইডিং ফাৰ্ষ্ট পলিং ছেকেণ্ড পলিং আদি খোৱাৰ নামত খানা বনাই আছিলে ওচৰৰে নাৰায়ণপুৰ গাঁৱৰ একাংশ কংগ্ৰেছ সমৰ্থকে আহি তেওঁলোকৰ লগত বাক যুদ্ধত লিপ্ত হৈছিল আৰু তেতিয়া আৰক্ষীয়ে মোকালমাৰ স্বত্বসংগ দিয়াইছিল দুখন দোকানো লণ্ড ভণ্ড হৈছিল এই বাতৰিটো মই দৈনিক অসমত প্ৰেৰণ কৰিছিলোঁ আৰু বাতৰিটো প্ৰকাশ পোৱাৰ লগে লগে সেই গাঁৱৰে বোধ সমিতিৰ বিজেপিৰ জিণ্টু মেধি বুলি তেওঁ ফেচবুকত আপডেট দিলে এনেকুৱা ধৰণৰ দিলে যে তেজমে আহি আছে আমি চৰকাৰ গঠন কৰিম তেওঁক হত্যা কৰিম চোণৰ ফটা দিম চুলি ঘূৰাই দিম চ' চৰাই আনিম তই কিমান দিন বাচি থাকিবি এই ধৰণৰ মানে ফেচবুকত দিলে নিশা মই বাতৰি লিখি মোৰ ঘৰৰ বজাৰ সমাকৰি মুকালৰ পৰা মই ঘৰ অভিমুখে আহি থকা অৱস্থাত মই এখন মটৰ চাইকেল লগ পালোঁ এজন যুৱক বহি আছে যুৱকজন জিণ্টু মেধি মোবাইল চাই আছিলে মই ক'লোঁ কি চাই আছা বোলে মই আই পি এল খেলা চাই আছোঁ তাৰ ওচৰতে মই ৰৈছিলোঁ পেচাব কৰিবলৈ দুই মিনিটমানৰ ভিতৰতে আহি চকা অস্ত্ৰৰে মোৰ মূৰত কোবাইছিল তেজ নিগৃহ হৈছিল যোনটো মেডিয়েই নহয় ৰিপুল ডেকা অৰফে বাপা তাৰপিছত মোক ইয়াত কোবাইছিল তেতিয়া মই চালোঁ যে তুমি বৰ ভাল কাম নকৰিলা তুমি কিয় মোক মাৰিলা মই চিনি পাইছোঁ ৰিপুল ডেকা মোৰ নিচেই ওচৰৰ গাঁৱৰ তাৰপিছত মই চিনি পোৱাৰ পিছত আৰু মোক এইপিনে কোবাবলৈ ধৰিলে আৰু মই পাৰ্য মানে এতিয়াও সেইজনো আহিল কোবাব ধৰাত মই ইয়াত প্ৰটেকশ্যন দিবলৈ বিচাৰিলোঁ সেইবিলাকত মোৰ আঘাতপ্ৰাপ্ত হ'ল আৰু মই ধৰাশী হ'লোঁ মোৰ চশমাত তেজ নিগৃত হ'ল মই চকুৰে দেখিব নোৱাৰা হ'লোঁ গোটেই চাৰ্ট ভিজি আছিলে ভিজি আছিলে মই তেতিয়া চিঞৰিবলৈ ধৰিলোঁ কোন ক'ত আছা মোক ৰক্ষা কৰা মই মৰিলোঁ মই মৰিলোঁ ছয়বাৰমান মই চিঞৰিবলৈ ধৰিলোঁ আৰু মোৰ মনত এটা ভাৱ আহিল যে মই আৰু জীয়াই নাথাকোঁ মোৰ মা শয্যাগত সপ্তাশী বছৰ হৈছে মই মাৰ চৰম চুবই লাগিব মই মটৰ চাইকেলেৰে চিঞৰি চিঞৰি কোন ক'ত আছা বচা বচা মই মৰিলোঁ মোৰ চোতাল পালোঁ এশ মিটাৰমান দূৰত এবাৰ শেষ দেখা কৰিব লাগে গৈ মই ঘৰত থাকিলোঁ তাৰপিছত আমাৰ পৰিয়ালে গাঁওবাসীয়ে আনি মুকালম চিকিৎসালয়লৈ আনিলে তাৰপিছত গুৱাহাটী চিকিৎসা মহাবিদ্যালয়লৈ আনিলে নিশাৰ ভিতৰতে আৰু পুনৰ ঘৰলৈ পঠাই দিয়া কথাত যে কিবা এটা লুকাই আছে আমিও আজি লজ্জিত বোধ কৰিব লাগিব এফ আই আৰ দিছে মই অকণমান তাৰ পোন্ধৰ মিনিটমান আগত সেই ৰিপুল ডেকাই এডাল টাকোন মোৰ ঘৰৰ সন্মুখত নি কৈছিল ৰাজেন ডেকা ক'ত আছে সাংবাদিক চুটাই দিম আজি ৰাতিৰ ভিতৰত তাক হত্যা কৰিম ক'ত ক'ত আছা তেতিয়া এই কথাটো মোৰ সৰু ভাইটিয়ে শুনিছিলে কিন্তু দহ পোন্ধৰ মিনিটৰ ভিতৰত সৰু ভাইটিয়ে মোক ফোন কৰিবলৈ অলপ কুণ্ঠাৱোধ কৰিলে মোৰ ভাইটিয়ে কৈছিলে সাংবাদিকৰ কিবা যদি আছে ৰাতিপুৱা তুমি আলোচনা কৰা সেই কথাটো কৈছিলে মোক পিছত কৈছে আৰু নিশাৰ ভিতৰতে মোৰ ছোৱালীৰ পৰা যাৰ বয়স ওঠৰ বছৰ পোৱা যোৱা নাই আৰক্ষীয়ে এখন এজাহাৰ লিখি ললে মাৰা বুলি তাৰপিছত মই যেতিয়া দিনৰ একমান বাজিলে আমাৰ নলবাৰী জিলাৰ সাংবাদিক ছাত্ৰ সন্থা যুৱ ছাত্ৰ পৰিষদ আদি কৰি বা সমাজকৰ্মীসকলে মোৰ ঘৰলৈ আহিল তেতিয়া মই মই নিজে কৈছোঁ যে মই দেখিছোঁ ৰিপুল ডেকা বাপাই মোক মাৰিছে জিণ্টু মেধি তাত আছে মটৰ চাইকেলত ইয়াত এখন টেম্পু আছে কেইজনমান বহি আছে নতুবা ময়ো আক্ৰমণ কৰিব পাৰি নহয় মোৰ সন্দেহ ঘনিভূত হৈছে যে মোক মাৰি পেলাব মই জীৱনটো ৰক্ষা কৰিব লাগে মই ঘৰ যাব লাগে মই চিঞৰিলোঁ মই তেতিয়া ৰিপুল ডেকা অৰফে বাপা আৰু জিণ্টু মেধিৰ নামত যে মোক হত্যা কৰাৰ পৰিকল্পনা কৰিছিল এই বুলি মোকালমা থানাত সাংবাদিক ষোল্লগৰাকীৰ সৈতে মই দিনৰ ডেৰ বজাত দুই বজাত এজাৰখন ৰাখি লৈছোঁ এতিয়ালৈকে কিমান ধাৰা হৈছে না ধাৰাত কিবা পৰিৱৰ্তনে কৰিলে কি কৰিছে মই এতিয়ালৈকে জানিব পৰা বিপুল ডেকাজন এৰেষ্ট হোৱা নাই এতিয়ালৈ হোৱা নাই আচৰিত মিনকাল পিন্টন আচৰিত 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 ফসাই আচৰিত এখন অসমত মানে বিজেপি মানে জিন্তু বিজেপি বা তেওঁলোকক ফুটফুট কৰিছে মানে ভিক্টিমে আহি কৈছে এটেম্পট টু মার্ডাৰৰ কেছ ইটো আৰু কোনো তাত সন্দেহ নাই

জিতুমণি বৰ ডাঙৰীয়াই হিন্দী চিনেমাত আগতে বিহাৰত এই ট্ৰেডেন ট্ৰেডিশ্যনটো আছিল উত্তৰ প্ৰদেশত আছিল আমি হিন্দী চিনেমাত দেখা কথা এইবিলাক এতিয়াও চিংঘম টিংঘম জাতীয় চিনেমাত দেখাই মই এইকাৰণে প্ৰসংগটো আনিছোঁ তোক মাৰিম নাম কৈ ঘৰৰ সন্মুখত গালি পাৰি থৈ চিনি পোৱাৰ পিছতো মানে সেইটো ভয় নাই যে মোক চিনি পাইছে নামটো সাধাৰণতে চিনি পালে বহুতে পলায়নৰ এটা সুবিধা কৰে যে মোৰ নামটো চিনি পায় চিনি পোৱাৰ পিছতো প্ৰাণে মৰাৰ চেষ্টা কৰিছে অসমত এতিয়া হৈছে কি আৰু সাংবাদিক এজনক তাকো অপৰাধ এটা ভোটগ্ৰহণ কেন্দ্ৰৰ আৰু তাতকৈ ডাঙৰ কথা মই কোনো পেপাৰৰ প্ৰচাৰ কৰা নাই দৈনিক অসমৰ নিচিনা প্ৰশ্ন চিহ্ন উঠা নাই তাৰোপৰি ত্ৰিশ বছৰৰ এজন দেউতাকৰ আপুনি নিশ্চয় তেওঁ দেউতাকৰ খুড়াকৰ বয়সৰ হব পিতৃৰ বয়সৰ এজন সাংবাদিকক ঋতুমণি বৰা ডাঙৰীয়া মইনাত তেখেতৰ কথাখিনি তেখেতে ক'লেই যিদিনাখন ঘটনাটো ঘটিলে সেইদিনাখন এই জিতেন চৌধুৰী দৈনিক অসমৰ ইংলে সকলোৰে সৈতে তেখেতৰ হোৱাটছআপত মই যেতিয়া ফেচবুকত অঁ ফেচবুকত দিলো অকণমান ৰ আমাৰ আছে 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 এখন ভালকৈ তুমি দি দিয়া কষ্ট নাথাকো ঠাণ্ডা লাগিব নিদিব বিভিন্ন সাংবাদিক মহলে তেতিয়া মুখ্যমন্ত্ৰীৰ প্ৰেছ উপদেষ্টা ঋষি গোস্বামী ডাঙৰে মোক ফোন কৰিছিলে ফোন কৰি তেওঁ অত্যন্ত কলে যে মই অত্যন্ত দুখ পাইছো আৰু লাজ পাইছো আৰু মই ডি জি পি কুলধৰ শইকীয়াৰ লগত আলোচনা কৰিছো তাৎক্ষণিকভাৱে তেখেতে যাৰ নাম কৈছে তেখেতে যাক দেখিছে যাৰ বিৰুদ্ধে অভিযোগ কৰিছে মই ধৰিবলৈ কিন্তু অদ্যপি এই মানে আজি পৰ্যন্ত মূল যিজন অভিযুক্ত যাক তেওঁ দেখিছে সেই মানুহজনে এটা পুলিচ বিভাগে ধৰিব পৰা নাই আৰু আমি এটা বিগত সময়ত আপুনি নিজেও ভুক্তভোগী আমি অত্যন্ত উদ্বেগৰে লক্ষ্য কৰিছো যে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ হাতত গৃহিভাগটো আছে আমি ভাবিছিলোঁ যে এজন ছাত্ৰ নেতা জয় অসম ধনী দি পেলাই নিজে আন্দোলন কৰি সংগ্ৰাম নিজে সংগ্ৰাম কৰি আহি পেলাই নিজে পুলিচ মিলিটেৰী বিভিন্ন ধৰণৰ অত্যাচাৰৰ সন্মুখীন হৈ আহি পেলাই আজি পৰ্যায়লৈ অহা এজন নেতা ওপৰৰ পৰা সৰি পৰা মানুহ নাছিল তেখেত বিজেপিত এতিয়া ওপৰৰ পৰা সৰি পৰা মানুহ বেছি কিন্তু তেওঁ নাছিলে গতিকে সেই মানুহজনে অন্ততঃ সংগ্ৰাম কৰা সাংবাদিক সংগ্ৰামী মানুহৰ সত্তাটো মনৰ কথাটো বুজি পাব কিছুমান সন্মান জনাবলৈ শিকিব কিন্তু দুৰ্ভাগ্যৰ কথা তেখেতৰ কাৰ্যকালত আটাইতকৈ বেছি আক্ৰমণৰ সন্মুখীন হৈছে সংবাদ মাধ্যম আপোনাৰ ইতেচৰ শইকীয়া চৰকাৰৰ দিনত আমি ভুক্তভোগী আছোঁ দেখিছিলোঁ কেনেকৈ ইয়াৰ এডিটৰ ইন চীফ অজিত কুমাৰ ভূঞা পৰাগ দাস ডাঙৰীয়াক কেনেকৈ গ্ৰেপ্তাৰ কৰিছিলে কেনেকৈ নি পেলাই চোৰ ডকায়তৰ নিচিনাকৈ সাধাৰণ কুঠৰিত থৈ দিছিলে তেওঁৰ পতাংক অনুসৰণ কৰি পেলাই প্ৰফুল্ল কুমাৰ মহন্তৰ চৰকাৰৰ দিনত মই নিজেও গ্ৰেপ্তাৰ হৈছিলোঁ অজিত কুমাৰ ভূঞা ডাঙৰীয়া গ্ৰেপ্তাৰ হৈছিলে বিভিন্ন ধৰণৰ কনকচন্দ্ৰে গাঁৱত এৰেষ্ট হৈছিলে সেই সময়ত বিভিন্ন ধৰণৰ সাংবাদিক নিৰ্যাতন কৰিছিলে জয়ন্ত বৰুৱাৰ নিচিনা এজন প্ৰতিষ্ঠিত বাতৰি কাকতৰ এজন হেৰিয়াৰ ঘৰত গৈ পেলাই মানে পুলিচ মিলিটেৰী সোমাই গোঁসাইঘৰত সোমাই পেলাই জোতাৰে গুচকি পেলাইছিলে গোঁসাইঘৰ অন্নবন্ধ কৰিছিলে সেই এটা ক'লা অধ্যায় বা মুক্তি পাবৰ কাৰণে আমি দুহেজাৰ একত এখন নতুন চৰকাৰ আহিলে কিন্তু তাৎপৰ্যপূৰ্ণ আজি অত্যন্ত মানে মই ক'বলৈ বাধ্য হৈছোঁ যে তৰুণ গৈ চৰকাৰৰ পোন্ধৰ বছৰীয়া কাৰ্যকালত তৰুণ গগৈৰ বিৰুদ্ধে বহুত ধৰণৰ আক্ৰমণ হৈছিলে আমি সমালোচনা কৰিছিলো আমি বাতৰি পাঠ চালে ছ'চিয়েল মিডিয়া চালে দেখিব আটাইতকৈ সমালোচনা কৰা মানুহখিনি আমি আছিলো যিখিনি আজি বিজেপি চৰকাৰে সমালোচনা কৰি আছো কিন্তু এই ধৰণৰ আক্ৰমণ নাছিলে মই বিখ্যাত ভাৱে কিছু হৈছে পংকজ নাথে এইখিনি তথ্য দিব কিন্তু এই ধৰণৰ মুকলিকৈ মুকলিকৈছে যে আপুনি থাকিলে টক চ'ক কৰিবলৈ নাহো বুলি কোৱা শাসক দলৰ প্ৰতিনিধি আছিলে নাই আপুনি কওকচোন যে দীপক দীপক সমাধে নাথাকো তেওঁলোকে এনেকুৱা ধৰণৰ হৈছে যে চৰকাৰৰ যিবিলাক মানে শ্লোগান দিব লাগিব চৰকাৰৰ পক্ষত থাকিব লাগিব চৰকাৰ ধৰণে কাম কৰিব লাগিব আজি মঞ্চৰ পৰা মই মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক মই অনুৰোধ কৰিম যে মানুহৰ তেওঁৰ প্ৰতি আস্থা ইতিমধ্যে তেওঁ কৈছে জয় অসম ঘনিত পৰিহাৰ কৰিছে ইতিমধ্যে গতিকে তেওঁৰ প্ৰতি আমি তথাপি এটা অনুৰোধ কৰিব বিচাৰো যে গৃহ বিভাগৰ গৃহমন্ত্ৰী হিচাপে তেওঁ আজিও কি কাৰণে আজিও কি কাৰণে ৰাজেন ডেকা উপাসনা গোস্বামীৰ পৰা আদি কৰি আপোনাৰ যোৰহাটৰ যিটো ঘটনা হৈছে কি কাৰণে তেওঁ নিজে তেওঁ কিয় তদাৰক কৰিব পৰা নাই গোচৰ কেইটা আৰু মই বিচাৰোঁ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল তেওঁ প্ৰেছ উপদেষ্টা ঋষিকেশ গোস্বামীয়ে নিজে যেনেকৈ লগ ধৰক মই বিচাৰো তেওঁলোকে লগ ধৰিবলৈ কাৰণ তেওঁ কোনো তেওঁলোক কথা কোৱা নাই তেওঁ বায়েচ কাৰণ কৈছে যে বুধৰ ওচৰত তেওঁলোকে ভোজ ভাত খাই পেলাই তেওঁলোকে মেনুপুলেট কৰিব বিচাৰিছে তেওঁলোকে তাৰ কাৰণে যদি সেইকেইজন মানুহ আটাইতকৈ অতি অতি ভক্ত বিজেপি বুলি ভাবে তেওঁ বেলেগ কথা আমি যেতিয়া ভাবিম যদি তেওঁলোকে সংবাদ মাধ্যমৰ সাংবাদিকৰ ওপৰত অতি সন্মান আছে মুখ্যমন্ত্ৰী তেওঁ সাংবাদিকৰ সহায় লৈ সাংবাদিকে প্ৰফুল্ল মহন্ত প্ৰফুল্ল মহন্তৰ ভিগু ফুকন সৰ্বানন্দ সোণোৱাল অসমৰ টেলিভিশ্যন আৰু বাতৰিকাকতে সৰ্বানন্দ সোণোৱালৰ মুখ্যমন্ত্ৰী পাতিছে তেওঁক সহায় কৰে তেওঁ যোগ্যতা আছে তেওঁক স্বীকাৰ কৰো কিন্তু তেওঁক যিটো তেওঁৰ যিটো ভাৱমূৰ্তি তেওঁৰ ভাৱমূৰ্তি সাধাৰণ মানুহৰ মাজত লৈ যোৱাত ৰাজেন ডেকা পংকজ নাথ সুমিত্ৰা হাজৰিকা তেখেত আমাৰ আপোনাৰ গোটেই মিডিয়াৰ এটা অৰিহণা আছে চৰকাৰখনত গতিকে তেওঁ মই বিচাৰোঁ যে কাইলৈৰ ভিতৰত তেওঁ আজি যিটো অভিযোগ কৰিছে যে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালৰ অধীক্ষকে ৰমেন নাথ সন্মানীয় ৰমেন তালুকদাৰ ডাঙৰীয়ে কি কাৰণে যে ইয়াত থাকিলে ইনফেকশ্যন মই মানে এখন ইমান দূষিত প্ৰদূষিত লেতেৰা নেকি গুৱাহাটী মেডিজিক সময়ত স্বাস্থ্যমন্ত্ৰীয়ে কৈ আছে যে এখন বিশ্ব মানুহৰ চিকিৎসালয় স্থাপন কৰিবলৈ গৈ আছোঁ মই ইয়াতে তাৰপাছত তাতে এজন এনেকুৱা পেচেণ্ট থাকিলে যে তেওঁৰ ইনফেকশ্যন হ'ব তাৰমানে অত্যন্ত দূষিত প্ৰদূষিত স্বাস্থ্য উপযোগী নহয় প্ৰমাণ কলে চিকিৎসালয় কথা পিছে মই ভাবো যে কাইলৈ মুখ্যমন্ত্ৰী আৰু মুখ্যমন্ত্ৰী পেচ উপদেষ্টাক মই বিনম্ৰ ভাৱে অনুৰোধ কৰিম এবাৰ লগ ধৰকচোন গঠন সন্মান হানি নহয় নহয় দুবছৰ চৰকাৰ আছে সংবাদ মাধ্যমৰ ভূমিকা তেওঁলোকে গম পাব দুবছৰৰ পাছত কাৰ কেনেকুৱা শকতি কলমৰ শকতি নকৰে নহয় ৰাজেন ডেকাৰ লগত আমি বুলিও আছো নহয় আপোনাৰ সহস্ৰ শত সহস্ৰ সাংবাদিক ওলাই আহিছে আজি আজি প্ৰেছ ক্লাবত অনুশন হৈছে আজি প্ৰস্তাৱে দিন ৰাতি কাম কৰি আছে বাইদেউৱে কৈ আছে তেখেতে কৈ আছে আমি কৈ আছো গতিকে মই অনুৰোধ কৰিম যে তেওঁ সন্মান হানি নহয় তেওঁ নিশ্চয়ুমিত হাজৰিকা এদিনত বা দুদিনত শেষ কৰা কাম সুমিত্ৰা হাজৰিকা নহয় জানো ইয়াত ভেদ ভাৱনা কি চলাব লাগে এজন মানে মই মই অন্য এটা কথালৈ গৈ আছো ইয়াৰ লগতে কথাটো হৈছে কি দীপক এই যে মানে চৰকাৰ এখন থাকে যে এটা দল তেওঁলোকৰ যিবোৰ চালাচামুণ্ থাকে তেওঁলোকৰ যিবিলাক দলৰ মানে গুণ্ডাবাহিনী থাকে সেইবিলাক চৰকাৰৰ মন্ত্ৰীয়ে মুখ্যমন্ত্ৰীয়ে হয়তো ডাইৰেক্ট নাজানেও পাৰে ডিৰেক্ট বোলে এই এই মানুহটোৱে মাৰিছে বোলে নাজানেও পাৰে কিন্তু সেই দলৰ সেই স্থানীয় প্ৰত্যেকজন দলৰ নেতাই জানে যে এই কামটো কৰাত মানে চৰকাৰৰ ইন্ধন আছে চৰকাৰৰ ইন্ধন নাথাকিলে চৰকাৰৰ যদি সাহস নাথাকে চৰকাৰৰ পৰা যদি সাহস নাপায় তেনেহ'লে ইমান বিৰদ ৰূপে কোনো কাৰণ নোহোৱাকৈ এজন মানুহক এনেকৈ মাৰিব নোৱাৰে প্ৰথম কথা আৰু আপুনি চাওক এতিয়া কি হৈ আছে আপুনি কমলা শইকীয়াৰ কথাকে কওক গৌৰী লংকেশ্বৰৰ কথা পৰাগ দাস আমাৰ অনিল মজুমদাৰ এইবিলাকতো চিফ আমাৰ এডিটৰিন চিফাৰ বিক্ৰীম হৈছে তেওঁ গতিকে এইটো কথা হৈছে কি যে চৰকাৰৰ হয় এইবিলাক ইনভেষ্টিগেশ্যনবোৰ কেনেকুৱা আজি তেখেতক যদি থৈ দিলেচন তেখেতক যদি হস্পিটেলত আজি থৈ দিলে মই আচৰিত হৈছোঁ যে ছুপাৰিন্টেণ্ডেণ্ট তেওঁক যে অলপ আগতে যিটো মানে যিটো কথা ক'লে যে মানে তাৰ পৰিৱেশ বেয়া অস্বাস্থ্যকৰ এনেকুৱা ধৰণৰ হাঁহি উঠা কথা আৰু শুনিব নোৱাৰি তেওঁ যে কৈছে যে হয় যদি অস্বাস্থ্যকৰ যে এই মানুহজনক ইয়াত ৰাখিব লাগে এটা হাইজেনিক এটা কেবিনত তেখেতে ৰাখক এটা সুস্থ ইনভেষ্টিগেশ্যন হওক কিন্তু এই ইনভেষ্টিগেশ্যনটো নহয় এই কাৰণে নহয় এই মানুহজনক মানুহ বাধা দিম কেৱল এইটো ঘটনাই নহয় যোৰহাটতো ঘটনাটো আছে পোনপটীয়া সম্প্ৰচাৰত আমি পাইছো পিছত টেকনিকেল কিবা এটা প্ৰব্লেম হ'ব পাৰে গতিকে আমি যোৰহাটলৈ যাওঁ তাৰপিছত আমি কৈছো যে আকৌ কৈছো আমি কথা পাতিবলৈ আচলতে কি কথা পাতিম মই নিজে ভবা নাই প্ৰশ্ন কি সুধিব লগা আছে ইয়াত কোনো প্ৰশ্ন সুধিবলগীয়া প্ৰশ্ন নাই নিজে দেখিছে আপোনালোকে ঘটনা উৎপল বৰাৰ ওচৰলৈ গৈছো যোৰহাটত উৎপল বৰা দিন দুপৰতে আমি যদি ৰাজেন ডেকাৰ ঘটনাটো চাওঁ ৰাজেন ডেকা ডাঙৰীয়াৰ ঘটনাটো চাওঁ তেন্তে দিন দুপৰতে ঠিক হিন্দী চিনেমাৰ আদৱ কায়দাৰে মই মাৰিছোঁ মই মাৰিম কি কৰিবি এই ধৰণৰ যিটো গোটেই ব্যৱস্থা সেই ব্যৱস্থাটো চলিছে যোৰহাটতো অনুৰূপ ঘটনা যোৰহাটৰ পুলিচে কি কৰিছে আমাৰ শ্ৰদ্ধাৰ সাংবাদিকগৰাকী কেনে আছে যোৰহাটৰ সাংবাদিকসকলৰ প্ৰতিক্ৰিয়া কি উৎপল বৰা হয় দীপক শৰ্মা মই প্ৰথমতে এটা কথা কৈ ল'ব বিচাৰিছোঁ এই কথাটো যে এই যে সাংবাদিক আক্ৰমণ কৰাটো এটা তেওঁলোকে ফেশ্বন বা এটা সংস্কৃতিতে ৰূপান্তৰিত কৰিব বিচাৰিছে সেয়া ৰজাঘৰৰ হওক বা একাংশ দুষ্কৃতিকাৰীয়ে হওক এইসকলক এটা মেছেজ বাৰ্তা আজিৰ অনুষ্ঠানটোৰ ঠোৰেদি মই নিজে এজন যিহেতু সংবাদদাতা বিভিন্ন স্থানত যাওঁ বিভিন্ন ধৰণৰ পৰিৱেশৰ মুখামুখি হওঁ তেওঁলোকে এটা স্পষ্টভাৱে বাৰ্তা দি ল'ব বিচাৰিছোঁ যে যেনেকুৱা ধৰণেই তেওঁলোকে আক্ৰমণ কৰিব নিবিচাৰক সি ৰাতিয়ে হওক বা দিনতে হওঁক কিন্তু সাংবাদিকসকলো সংগঠিত হৈছে আৰু যিসকল সঁচা অৰ্থত সাংবাদিক যিসকলে সাংবাদিকতাক ধৰ্ম আৰু সাংবাদিকতাক কৰ্ম বুলি লৈছে সেইসকলে কিন্তু দুগুণ উৎসাহেৰে ভ্ৰাচাৰৰ বিপক্ষে জেহাদ কৰা সাংবাদিকসকলে সদায় জেহাদেই কৰিব ইয়াত যেনেকুৱা ধৰণৰ আক্ৰমণ নহওক যেনেকুৱা ধৰণে তেওঁলোকে ইয়াক কুচক্ৰান্ত ৰচনা নকৰক যিমান আক্ৰমণ নকৰক সাহসিক সাংবাদিকে কিন্তু সাহসিকতাৰে কাম কৰিব আৰু আমি তেনেকে কাম কৰি আছো দিনে ৰাতিয়ে গতিকে যিমান যেনেকুৱা ধৰণৰ কুচক্ৰান্ত বা যেনেকুৱা যিমান নকৰক আমি নিজৰ কৰ্মৰে যিটো আমাৰ বলিষ্ঠ ৰূপত ৰাইজৰ স্বাৰ্থত কৰি যাম মই এই মুহূৰ্তত এয়া যোৰহাটৰ সংবাদৰ জ্যেষ্ঠ যিসকল সংবাদ মাধ্যমৰ যিসকল লোক তেখেতসকল আহিছে নিৰঞ্জন মহন্তকে আদি কৰি প্ৰেছ ক্লাবৰ সন্মানীয় সভাপতি কিন্তু মই প্ৰথমতে যাম আপুনি যিটো কথা সুধিছিলে যে

মূল থানাখনৰ পৰা সদৰ থানাখনৰ পৰা এশ মিটাৰৰ ভিতৰত আঙুলিয়াই দিলে সোনকালে যিটো এটা ফেশ্বন আপুনি যিটো কৈছে এতিয়া সাংবাদিকক মাৰপিট কৰা এটা ফেশ্বনে আৰম্ভ হৈ গৈছে আপুনি যদি ফেচবুকতো চাই কিবা এটা সৰু কথা এটা কোনোবাই কিবা এটা দেখিব যায় মানে সাংবাদিকক এনেকে এনেকুৱা ধৰণে বহুত কষ্ট কৰি যেতিয়া টিভিত ওলাই যেতিয়া টিভিত আমি ফেচবুকত কোনোবাই দিওঁ তাৰপিছত আপুনি দেখিব যে সেই নিউজটোক কৈ এনেকুৱাকৈ বেয়াকৈ গালি পাৰিব আনকি যিজনে সাংবাদিকে কৰিছে যিজন সাংবাদিকে কৰিছে তেওঁ শিক্ষাগত অৰ্হতাক লৈও বহুতে প্ৰশ্ন কৰে যিহেতু কিছুদিন আগতে মই দেখিছোঁ যে আপোনাক কৈ থওঁ যে কিছুদিন আগতে এটা নিউজ কৰিছিলোঁ যে নিউজটো মই দিয়াৰ পাছত বহুতে প্ৰশ্ন লিখিছে কিছুমান ভাল পাইছে লিখিছে কিন্তু দুজনমান লিখিছে যে তেওঁ শিক্ষাগত অৰ্হতাটো নাই নেকি পঢ়াই নাই নেকি কিন্তু মই নিজকে বেয়া দুখ লাগিছে এইটো কাৰণে যিহেতু মই মাছ কুমাৰ মাষ্টাৰ ডিগ্ৰী হোল্ডাৰ মই কোনটো নিউজ কৰিব লাগে কোনটো কৰিব নালাগে আজি মই বিগত পঁচিছ বছৰ ধৰি মই সাংবাদিকতা কৰি আছোঁ গতিকে মই জানো মই ইয়াৰ মাজতে এটা কথা সুধিব বিচাৰিম যে এই যিটো ঘটনা আপোনাৰ ওপৰত হ'ল কিয় হ'ল বুলি ক'ব বিচাৰে প্ৰথম কথাটো হ'ল কি এতিয়া সাংবাদিকৰ যিটো বাকৰুদ্ধ বিচৰা হৈছে প্ৰথম কথা যোৰহাটত যিটো ঘটনা ঘটিলে যিটো মোৰ ক্ষেত্ৰত ঘটনাটো সংঘটিত হৈ গ'ল সেইদিনাখন যদি সেই ঠাইত যদি মই নগৈ যোৰহাটৰ আন এজন সাংবাদিকো গ'লহেঁতেন হয়তো তেওঁৰ ওপৰতো তেনেদৰে মাৰপিট কৰিলেহেঁতেন কাৰণটো হৈছে যে যোৰহাটত যিহেতু যি বিগ বজাৰ সন্মুখত যিসমূহ চাহ আছে সেইসমূহত দিনৰ ভাগত যিটো একেবাৰে মানে বিষাক্ত আহাৰ খুৱায় সেইটো সকলোৱে জানে আৰু নিশা হ'লে মদ আৰু ভাঙৰ আড্ডা হয় যাৰ ফলস্বৰূপে জিলা প্ৰশাসনে সেই মোক উচ্ছেদ কৰিলে উচ্ছেদ কৰাৰ পিছ পাছত তাৰে এখন দোকান গৈ এই মই য'ত সংঘটিত হ'ল তাত বহিছিলেগৈ আৰু মই মোৰ যিহেতু এজন সাংবাদিক নতুনকৈ কিবা আহিছে মই যিহেতু এখন ৰেগুলাৰ মানে এজন মোৰ ভাল হেৰি চিনাকি তেওঁ তাত যাওঁ আৰু মই কিবাকিবি খাওঁ মানে নিশা হ'লে বিশেষকৈ মই সাধাৰণতে মই ঘৰত দেৰিকৈ সোমাওঁ যিকোনো কিবা নিউজ থাকে আৰু ঘৰলৈ মই যাওঁ তাত কিবা খাই যাওঁ বা লৈ যাওঁ ঘৰলৈ খালি মই তাত খালি এটাই সুধিছোঁ দেখোন এইখন দোকানটো কাৰ কি কথা মই খালি জাষ্ট সিমানটোৱে সুধিছোঁ মোৰ আৰু তাতকৈ শুনিবলৈ আৰু হা তাত আগত নাছিলে যিহেতু গতিকেলৈ মই মোৰ এজন বন্ধু আছিলে তেওঁ চিকেন খাইছে ময়ো লগত বহিছোঁ মই অৰ্ডাৰ দিছোঁ যিটো ঘৰলৈ নিবৰ কাৰণে তাৰপিছত বন্ধুজনৰ লগত কথা বতৰা পাতি তেওঁ ক'লে যে মই যাওঁ যাওঁ বুলি কয় তেওঁ নিজৰ গাড়ীখন ষ্টাৰ্ট কৰিলে ষ্টাৰ্ট কৰি যেতিয়া জাষ্ট যাবলৈ আৰম্ভ কৰিছে তাৰপিছতে ক'ৰবাৰ পৰা আহিলে মোৰ মূৰত আঘাত কৰিছে অন মই ভাবিছোঁ যে মই অকল মূৰত মাৰিছোঁ তেওঁলোকে কোনো স্থানতে মৰা নাই যিহেতু ভাবুকি দিয়া হৈছে যে সাংবাদিকক হয়তো মাৰি পেলালে হয়তো কিবা এটা সমস্যা হ'ব পাৰে কিবা এটা হ'ব পাৰে কিন্তু মূৰত মাৰিলে সেইজন সাংবাদিক হয়তো পগলা হ'ব বা মূৰত তেওঁলোকে হয়তো কাম নকৰা হ'ব তেওঁ আৰু কোনোদিন তেওঁলোকে বেয়া কামৰ বিৰুদ্ধে কোনোদিন নেলিখিব বা নিউজ নকৰিব আৰু মই পুনৰ কওঁ যে সেই স্থানত যদি মই যদি নগৈ আন কোনোবাজন সাংবাদিকো হয়তো গৈ যদি সুধিলেহেঁতেন যে এখন দোকান কাৰ কিয় খুলি মানে কেতিয়া খুলিছে কি কথা যদি সোধেগৈ যিহেতু যিহেতু সেই দোকানকেইখন মই পিছত গম পাইছোঁ মই কালি গম পাইছোঁ যে সেই দোকানকেইখনত মদৰ আড্ডা হয় চাৰ্ট হাউচত মদৰ আড্ডা হয় আৰু যোৰহাটৰ এটা জাতীয় সংগঠনে সেই দোকানকেইখন সেই চাৰ্ট হাউচকেইখন উচ্ছেদ কৰিবৰ কাৰণে জিলা প্ৰশাসনক দাবীও জনাইছে আৰু সেই কথাখিনি তেওঁলোকে জানে আৰু মই যেতিয়া সুধিলোঁ সোধাৰ কাৰণে হয়তো ভাবিলে যে এজন সাংবাদিক আহিছে গতিকেলৈ তেওঁ অনুসন্ধান কৰিবলৈ আহিছে যে দোকানখন কি কি কৰি আছে কি কথা আৰু সেইকাৰণে হয়তো মোক মাৰপিট কৰিছে মাৰপিট কৰিছে আৰক্ষীৰ যিটো তদন্ত কৰিছে কিমান সন্তুষ্ট আৰক্ষীয়ে যিটো পদক্ষেপ ল'লে প্ৰথম কথাটো হ'ল কি যে মই যেতিয়া মোক মাৰপিট কৰি আছে অনবাদ মাৰি আছে মই এবাৰ সুযোগ বুজি মই নিজৰ গাড়ীখনলৈ গৈ মই পল পলাই গৈ মই থানাত সোমাই পোনা মানে পোনে পোনে গৈ অ' চিৰ ওচৰত কোঠাত গৈছোঁ অ' চিয়ে লগে লগে ক'লোঁ কোৱাৰ লগে লগে তেওঁ ক'লে ঠিক আছে ব'লক তেওঁ নিজেও ওলাই আহিছে মোৰ লগত আৰু টি এ চাই চাহু চাহুদাক লগত বোলে কৈছে যে আপুনি আগে আগে গাড়ীখন লৈ যাওক আৰু পাছে পাছে আমি যাওঁ আৰু তেওঁলোকো তেনেকৈ আহি কিন্তু মই তাৰপিছত মানে অলপ পিছত হয়তো মই বেছিকৈ হেৰি হোৱাৰ কাৰণে মই অজ্ঞান হৈ পৰোঁ মই কোনো গম নাপাওঁ কিন্তু কোনে মাৰিলে কি কথা মই একো মুঠতে মোক মাৰিলে বুলিয়ে ক'লোঁ আৰু তাৰপিছত মই যেতিয়া জ্ঞান ঘূৰাই ঘূৰাই পাইছোঁ নিশা দুটামান বজাত তেতিয়া কিন্তু মই গম পাইছোঁ মোৰ এজন বন্ধু উত্তম উত্তম শইকীয়া প্ৰা প্ৰাগৈ তেওঁ মোৰ লগত প্ৰতিটো মুহূৰ্ততে আছিলে বা মোৰ মানে আমাৰ টিভি সাংবাদিক ইলেক্ট্ৰিক মিডিয়া সাংবাদিক প্ৰতিজনেই মোৰ লগত আছে কিন্তু উত্তমে মোক কয় যে ৰাজীৱ দা এজন গ্ৰেপ্তাৰ কৰিছে কিন্তু ভাল লাগিলে আজি আৰক্ষীয়ে

মাৰিছে আৰু তেওঁক গ্ৰেপ্তাৰ কৰিছে বাকী দুজনক গ্ৰেপ্তাৰ কৰিছে কিন্তু পাঁচ ছজনমান আছিলে কিন্তু আৰক্ষীয়ে কি নাজানো বা সেইজনে কি আৰক্ষীৰ আগত কি স্বীকীয় দিছে সেইটো নাজানো কিন্তু তিনিজনকে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে কিন্তু অকল তিনিজনে নাছিলে আৰু আছিলে কেইবাজনো যোৰহাটৰ এছ পিয়ে যিটো মন্তব্য দিছে তাত কৈছে যে এইটো কোনো ধৰণৰ নিউজৰ কাৰণে মৰা নাই কিন্তু এইটো নিউজৰ কাৰণে মাৰিছে দেখ দেখ কথা নহয় আচলতে কথাটো হ'ল যোৰহাট আৰক্ষীয়ে মোৰ কথাটো এতিয়ালৈকে মই সোধাই নাই মোক এতিয়ালৈকে যোৰহাট আৰক্ষী অধীক্ষকেই হওক বা যোৰহাট আৰক্ষীয়ে হওক মোক মাতিছে ষ্টেটমেণ্টবলৈ দিবলৈ মই মই অসুস্থতাৰ কাৰণে যাব পৰা নাছিলোঁ কালি যিটো আই চি টি টে থাকিলোঁ আজি মোক চিকিৎসকে জিৰণি ল'বলৈ কৈছে কিন্তু আপোনালোকৰ অনুষ্ঠানটো থকাৰ কাৰণে মই আহিছোঁ কিন্তু মই আৰক্ষীৰ ওচৰলৈ যাম ষ্টেটমেণ্ট দিবলৈ মই কিন্তু মোক এতিয়ালৈকে একো সোধাই নাই যে আপোনাৰ ঘটনাটো কি হ'ল আৰু মোৰ লগত যিজন মোৰ বন্ধু আছিলে তেওঁকো এতিয়ালৈকে সোধা নাই যে ঘটনাটো কি হ'ল আৰু আনজন আনহাতে যিখন চাৰ্ট হাউচলৈ মই গৈছোঁ যিখন চাৰ্ট হাউছত মোক মাৰপিট কৰিছিলে যিজন সম্মদ আছিলে যিজন লোক মানে যোনজন চাৰ্টৰ মালিক তেওঁকো এতিয়ালৈকে মই ফোন কৰিছিলোঁ যে কোনোবাই আৰক্ষীয়ে কিবা সুধিছে নেকি বোলে মোকো নাই সোধা খালী মই খালী সেইদিনাখন সুধিলে যে কোনে মাৰিছে মই ক'লোঁ যে এইখন চাৰ্ট হাছৰ মালিকে মাৰিছে গতিকে আৰক্ষী অধীক্ষকে যদি কৈছে যে কাজিয়া লাগি ব্যক্তিগত বাদ বিদাৰ কাৰণে হৈছে মই সেইটো হয়তো মানে দুৰ্ভাগ্যজনক যিহেতু মোক এতিয়ালৈকে সোধাই নাই একো কোৱাও নাই নিশ্চয় সময় এটা বিৰতিৰ হৈছে আমি বিৰতিৰ পিছত উভতি আহিম পুনৰবাৰ কৈছোঁ ৰাজেন ডেকা ডাঙৰীয়া আমাৰ ষ্টুডিঅ'ত উপস্থিত আছে আৰু কিদৰে বিজেপি কৰ্মী ইয়াত আৰু কোনো প্ৰশ্ন নাই তেখেতে আইডেণ্টিফাই কৰিছে কিদৰে নাম লৈ মোৰ নাম আমুক আৰু চিনি পোৱাৰ পিছতো তেওঁক প্ৰাণে মৰাৰ প্ৰাণে মৰাৰ চেষ্টা কৰিছে আৰু আমি দেখিছোঁ যে শৰীৰ প্ৰায় ক্ষতবিক্ষত আৰু অসমৰ ৰাইজে সিদ্ধান্ত ল'ব যে অসমত কি হৈ আছে বিৰতিৰ পিছত আমি উভতি আহিম ৰাজেন ডেকা ডাঙৰীয়াৰ পৰাও জানিম সাংবাদিক সন্থাৰ ভূমিকা কি এই ক্ষেত্ৰত বিভিন্ন প্ৰতিবাদ সাব্যস্ত হৈছে কিন্তু সাংবাদিক সন্থাৰ ভূমিকাসমূহ কি একত্ৰিত হৈ যুঁজ দিব পৰা নাই যেন মোৰ অনুমান হৈছে আমাৰ অনুমান হৈছে সেই বিষয়ে আমি জানিম কিন্তু বিৰতিৰ পিছত উভতি আহিছোঁ বিৰতিৰ পিছত সাংবাদিকক যিদৰে আক্ৰমণ কৰা হৈছে যোৰহাটৰ সাংবাদিক ৰাজীৱ বৰা আৰু মুকালমুৱাৰ সাংবাদিক ৰাজেন ডেকা আৰু যিদৰে আক্ৰমণ কৰা হৈছে নিজ মুখেৰেই তেওঁ ক'লে যে কিদৰে বৰ বৰভাৱে আক্ৰমণ কৰা হৈছে কোনে আক্ৰমণ কৰিছে দিন তেওঁ কৈ লৈছে যে মই আক্ৰমণ কৰিছোঁ তেওঁ নিজৰ সম্পূৰ্ণ পৰিচয় জানে লুকাই চোৰকে আক্ৰমণ দুই ধৰণৰ থাকে এটা লুকাই চোৰকে মানে আইনৰ ভয় থাকে আক্ৰমণ কৰাৰ পিছত মোৰ কিবা এটা হ'ব পাৰে নেকি তেতিয়া লুকাই চুৰকে আক্ৰমণ কৰা হয় কিন্তু দেশ দেখকৈ যেতিয়া আক্ৰমণ কৰা হয় নিজৰ পৰিচয় ব্যক্ত কৰি যেতিয়া আক্ৰমণ কৰা হয় তেতিয়া জনা যায় যে আইনৰ ভয় নাই এওঁলোকক ক্লিন চিট দিয়া হৈছে সুমিত্ৰা হাজৰিকাৰ এটা কথা কওঁ দীপক যে তেখেতৰ যেতিয়া আক্ৰমণটো কৰা হ'ল তাৰপিছত তেখেতক হস্পিটেললৈ লৈ আহিলে নহয় জানো মানৱত ক্ষেত্ৰত মানুহজনক যিটো ট্ৰিটমেণ্ট কৰিবলগীয়া নকৰি মানুহজনক ৰিলিজ কৰি দিলে সাতটা চিলাই মূৰত সাতটা চিলাই পৰিছে সেই মানুহজন গোটেই ক্ষত বিক্ষত শৰীৰ সেই মানুহজনক ছুপাৰিটেণ্ডেণ্টে গুৰুত্ব সহকাৰে নলয় তেওঁক ক'লে কি ইয়াত অস্বাস্থ্যক বুলি তেওঁ ৰিলিজ দিলে কিন্তু আচৰিত পাইছোঁ যে এই মানুহজনক ৰিলিজ দিয়াৰ পিছত পুলিচ ইনভেষ্টিগেশ্যন কি হ'ব আয়োজনে ক'ব তেওঁটো সুস্থ তেওঁক ৰিলিজ কৰি দিছে বেলেগ একোৱে নহয় বহুত কেছত লাগি আছো যেতিয়া মই ৰাজেন ডেকা ডাঙৰে পুনৰ আপোনাৰ ওচৰতে আহিব বিচাৰোঁ তাৰপিছত মই আপোনাৰ ওচৰলৈ আহিম যে কিমান ত্ৰিছ বছৰৰ সাংবাদিকতা আৰু আমি আকৌ কৈছোঁ যে পেপাৰখনৰ যথেষ্ট এটা গাম্ভীৰ্যপূৰ্ণ পেপাৰ আপুনি অত বছৰে আপুনি সাংবাদিক মনত এটাটো বে আইনিতো হয়েই কিন্তু মানসিকভাৱে এটা কিমান কষ্ট পোৱা যায় যে গণতান্ত্ৰিক দেশত থাকোঁ ত্ৰিছ বছৰে মই সাংবাদিকতা কৰিলোঁ আৰু নিউজটো সাংঘাতিক ডিফেমেটৰিও নহয় আমি যদি সেইটো কাৰোবাৰ ব্যক্তিগতভাৱে কাৰোবাৰ যে আপুনি সন্মান হানি কৰিছে আক্ৰোশমূলকো নহয় এটা ফেকচুৱেল পজিশ্যন আমি দাঙি ধৰিছে কিমান মানসিকভাৱে ভাগি পৰা যায় এজন সাংবাদিক ৰাজেন ডেকা ডাঙৰীয়া মই জানো যে আপুনি সাহসী অতবছৰৰ অভিজ্ঞতা তথাপিও ক'ৰবাত নহয় ক'ৰবাত মনত এটা আক্ষেপ থাকি যায় যে চৰকাৰে এবাৰতো খবৰ ল'ব লাগিছিল ডেকা ডাঙৰীয়া চৰকাৰ বুলি ক'লে বা শাসকীয় দলৰ এগৰাকী সদস্যই লৈছে য'ত ইমানকেইখন পঞ্চায়ত বা বোধ কমিটি আছে বছৰে বজৰে প্ৰীতম গোস্বামী বুলি এজন কৰ্মী আছে তেওঁ লৈছে এতিয়ালৈকে আৰু বিজেপিৰ অসমেই কওক বা ভাৰতবৰ্ষৰে কওক শাসকীয় কোনো এজনে সা সব লোৱা নাই ইয়াৰ বিপৰীতে আমাৰ সংবাদ সেৱাৰ সমূহ সাংবাদিক ছাত্ৰ সন্থা যুৱ ছাত্ৰ পৰিষদ বা শিক্ষক সন্থাকে আদি কৰি বিভিন্ন সংগঠনে খা খবৰ লৈছে আৰু বিৰোধীয়েও ঠিক তেনেকৈ প্ৰাক্তন মুখ্যমন্ত্ৰী ডক্টৰ হূমিধৰ বৰ্মন প্ৰাক্তন কৃষিমন্ত্ৰী নীলমণি চেন ডেকা পূৰ্বৰ তদানী মন্ত্ৰী নুৰুল হুছেইন আমাৰ সদৌ অসম সাংবাদিক সন্থাই তৎপৰতা লৈছে ঠিক তেনেকৈ বিভিন্ন উচ্চপদস্থ অৱসৰপ্ৰাপ্ত বিষয়াসকলেও যিসকলে মোৰ লগত এটা সংবাদ সেৱাৰ ক্ষেত্ৰতে জড়িত হৈ চাহ চিনাকি হৈছিল তেখেতসকলে স্বাস্থ্যৰ আশু আৰোগ্য কামনা কৰিছে মই ভাবিছোঁ যে যিগৰাকীয়ে মাৰিছে তেওঁৰ ককায়েক বিগত পঞ্চায়তত বিজেপিৰ পৰা নিৰ্বাচিত হৈছে গাঁও সভাৰ সদস্য আৰু তেওঁৰ মাজী দেউতাকগৰাকী হ'ল গাঁওবুঢ়া সেই ক্ষেত্ৰত হয়তো মোতকৈ বেছি গুৰুত্বটো সেই ক্ষেত্ৰত তেখেতসকলৰ প্ৰতি থাকিব আৰু মোৰ খবৰ লোৱাটো মই কোনো অনুভৱ কৰা প্ৰতিক্ৰিয়া জানিম তাৰপিছত মোৰ প্ৰশ্ন আছে আপোনালোকে প্ৰথম কথাটো হ'ল সাংবাদিকৰ ওপৰত আক্ৰমণ এ জে পি চৰকাৰৰ দিনতো হৈছে বৰাগ দাসক হত্যা কৰিছে কংগ্ৰেছৰ দিনতো হৈছে কিন্তু বিজেপিৰ দিনত যি আক্ৰমণ হৈছে তাৰ প্ৰক্ৰিয়াটো সলনি হৈছে অপৰাধীয়ে নিজেই মুক্ত মনৰে গৈ মাৰিম বুলি কৈ সাংবাদিকক আক্ৰমণ কৰিছে আৰু আটাইতকৈ ডাঙৰ কথা ৰাজেন ডেকাই সেই কথাটো কোৱা নাই ৰাজেন ডেকাৰ ওপৰত আমি আজি পেজৰিলিজো কৰিছোঁ এইটো প্ৰকাশ পাইছে যিটো আক্ৰমণ হ'ল বিজেপিয়ে ৰাজনীতি অপৰাধীকৰণ কৰিছে এইটো জ্বলন্ত উদাহৰণ যে দুজন মানুহক থানালৈ সোধ পোছ কৰিবলৈ লৈ আহিল লগে লগে বিজেপি কৰ্মীসকলে থানা ঘাৰা কৰিলে গোটেই প্ৰক্ৰিয়াটো তেওঁলোকৰ মানে এনেকুৱা যে ক্ষমতা অন্ধতাই মানে যে অসহিষ্ণু কৰি তোলে তেওঁলোকে এতিয়া কব নোৱাৰা হৈছে ক্ষমতাৰ মানে অন্ধত এনেকুৱা ভাৱে অন্ধ হৈ গৈছে যে তেওঁলোকে সৱ সৰ্বস্ত্ৰ ন্যায় নীতি গণতন্ত্ৰ কোনো পৰম্পৰা নাই আৰু দ্বিতীয় কথা অসমত কিন্তু কেতিয়াও মহিলা সাংবাদিকৰ ওপৰত আক্ৰমণ হোৱা নাছিল এইবাৰ হৈছে তিনিচুকীয়াত উপাসনাত বৰুৱা গোস্বামীৰ ওপৰত আক্ৰমণ এইটো বৰ কিন্তু ডাঙৰ কথা গতিকে এইকেইটা কথা আৰু আমি ৰাজেন ডেকাৰ এই যেতিয়া আক্ৰমণ হৈছিল মই ৰাতি বাৰটা বজাত মোৰ এজন বন্ধুৱে ফোন মাৰি গৈছিলে আপুনি চাওকচোন আমাৰ আজুৰ গ্ৰুপত এখন ফটো দিছে ৰাজেন ডেকা আমাৰ ভাইচ প্ৰেছিডেণ্ট কি হৈছে আৰু তেতিয়াই মোৰ বকু কঁপি উঠি ফটোখন দেখিলেই ৰক্ত আৰু লগে লগে মই আমাৰ সাধাৰণ সম্পাদকক নলবাৰীলৈ পঠাইছোঁ গোটেই প্ৰক্ৰিয়াটো কিন্তু আমি যিটো দেখিছোঁ ৰাজেন ডেকাৰ অপৰাধী যেনেকৈ তেত্ৰিছজন সাংবাদিকক হত্যা কৰাৰ পিছত এজন অপৰাধী ধৰা নপৰিল আৰু ৰাজেন ডেকাৰ এই আক্ৰমণৰ অপৰাধীজন ধৰা পৰিম নাই মোৰ সন্দেহ নিশ্চয় আৰু এটা মই প্ৰশ্ন কৰিম অঁ মানে এই প্ৰশ্নটো খুব জৰুৰী মই আপোনাৰ ব্যক্তিগতভাৱে মই আজুৰ কথা কোৱা নাই কিন্তু সাংবাদিক সন্থা অসমত এতিয়া হাজাৰ হাজাৰ সাংবাদিক সন্থা অপ্ৰিয় সত্য মই সেইটো সমালোচনা কৰিব লাগিব কোনোবাই বেয়া পালেও মোৰ আপত্তি কৰিব লাগে নাই হাজাৰ হাজাৰ সংগঠন চাৰি পাঁচটা সাংবাদিক চাৰি পাঁচজন সাংবাদিক মিলি ক'ত সাংবাদিকতা কৰে তাৰো ঠিক নাই লগে লগে এটা সংগঠন খোলে আপত্তি তাত নাই কিন্তু প্ৰশ্নটো হ'ল ইমান সাংবাদিক সংস্থাসমূহ থকাৰ পিছতো ধৰ্ণা প্ৰতিবাদ আপোনালোকে কৰিছে দুই এটা সংগঠনে কৰিছে যিটো প্ৰতিবাদ হ'ব লাগিছিল এজন মই আকৌ কৈছোঁ এজন জ্যেষ্ঠ সাংবাদিকক এনেদৰে অপ আৰু কোনে মাৰিছে কোৱাৰ পিছত যি প্ৰতিবাদ হ'ব লাগিছিল মই কিন্তু সেই প্ৰতিবাদটো দেখা নাই সেই জোৰদাৰটো মই দেখা নাই আপুনি কি ভাবে ক'ৰবাত নহয় ক'ৰবাত সাংবাদিকৰো দুৰ্বলতা আছে নেকি এতিয়া সাংবাদিকৰ গোটেই ব্যৱস্থাটো বিজেপি চৰকাৰে ধৰ্মীয় মেৰুকৰণ কৰি পেলাইছে যোনে ধৰ্মীয় মেৰুকৰণৰ বিৰোধিতা কৰে তেওঁৰ ওপৰতে আক্ৰমণ হয় আৰু বিজেপি চৰকাৰখনে বিভিন্ন ধৰণৰ প্ৰলোভনৰে প্ৰলোভিত কৰি ৰাখিছে একাংশ সাংবাদিক সংগঠনৰ নেতৃত্বত আপোনাক দুখ লাগে আমি আজি অৱস্থান সম্ভৱত কৰিলোঁ ৰাজেন ডেকাকে ধৰি আৰু চাৰিগৰাকী সাংবাদিকৰ আক্ৰমণৰ ওপৰত আমি কিন্তু সেই অৱস্থান ধৰ্মঘটলৈ বহু সাংবাদিক নেতাক পুনৰ আমন্ত্ৰণ জনাইছিলোঁ অংশগ্ৰহণ কৰিবলৈ আৰু আমি ৰাজহুৱা আবেদন জনাইছোঁ আজি প্ৰতিদিন দৈনিক অসমৰ প্ৰথম পৃষ্ঠা ওলাইছে যে সকলোৱে আহক আমি প্ৰতিবাদটো কৰোঁ কিন্তু মুছলিমৰ কেইজন কেইজনমান সাংবাদিক আৰু

বাকীতো নকওঁ মেইন নেতাগৰাকীয়ে নাহিলে কি কাৰণে নাহিল ডাঙৰ দৃশ্য নিৰংসুখ নিৰংকুখৰ পৰা যায় তাৰপিছত আমি প্ৰকাশ মহন্ত ডাঙৰীয়াৰ সৈতে ফোন যোগে যোগাযোগৰ চেষ্টা চেষ্টা কৰিম তাৰ পিছত

বাস্তৱ জগতে হওক ছ'চিয়েল মিডিয়াতে হওক আৰু তাৰ আমি প্ৰমাণ পাইছোঁ আজি আমাৰ এই ধৰণৰ এটা আক্ৰমণ সংঘটিত হ'ল দাদাৰ লগত কিন্তু দেখা পাইছো যে গৌৰী লংকেশ কৰি পেলালে যেতিয়াৰ পৰাই প্ৰেছ হৈছে প্ৰেষ্টিটিউট মানে প্ৰষ্টিটিউটৰ লগত তুলনা কৰি তেওঁলোকে ক'ব বিচাৰিছে আৰু জনমানসত সংবাদ মাধ্যমক একদম হেও প্ৰতিপন্ন কৰিব বিচাৰিছে যে সকলো সংবাদ মাধ্যমে বেয়া সকলো সংবাদ মাধ্যমে এ ভাল নহয় এটা হেও প্ৰতিপন্ন কৰিব বিচাৰিছে আৰু স্পেচিয়েলি সেইসকলক কৰিব বিচাৰিছে যোনে শাসক শ্ৰেণীৰ বিৰুদ্ধে যেতিয়া তুমি হয় হুজুৰ কবা তেতিয়া একো নাই অকে তোমালোক খুব ভাল আৰু তাৰ প্ৰতিফলন পাইছো এনেতো গোটেই তেওঁ পাঁচ বছৰত নৰেন্দ্ৰ মোদীয়ে এটা

যে আমি বহুত আশা কৰিছিলো নিজে মাছ কমিউনিকেশ্যনৰ আছিলে ইণ্টাৰেষ্টিং আৰু বিজেপি প্ৰেছিডেণ্ট তেওঁ নৰ্থ ইষ্ট টাইমছৰ সাংবাদিক আছিলে এটা সময়ত বিজেপি প্ৰেছিডেণ্ট কিন্তু আজি তেওঁলোকে সংবাদ কৰ্মীসকলৰ ওপৰত এই ধৰণৰ আক্ৰমণ যেতিয়া সভাপতি জন সভাপতিজনে সেইদিনাখন

ডাঙৰ কথা আমি যদি কওঁ চাওঁ সংবাদ মাধ্যমৰ সৈতে জড়িত মুখ্যমন্ত্ৰীৰ প্ৰসংগ আহিছে বিজেপিৰ ৰাজ্যিক সভাপতিৰ কথা আহিছে তেওঁলোকো হেনু হেনু বুলি এইবাবে কৈছোঁ কাৰণ যদি সাংবাদিক আছিল সাংবাদিকত সাংবাদিকৰ পৰা অনুপম পা কিয় নাই সাংবাদিকৰ প্ৰতি আৰু এটা কথা এই যিটো শাসন সেয়া দীঘলীয়া নহয় সকলোৱে মনত ৰাখিব লাগিব যিসকল এই অনুষ্ঠান চাই আছে মোগল সাম্ৰাজ্য নীতিশীল গুপ্ত সাম্ৰাজ্য নীতিশীল ডাঙৰ ডাঙৰ সাম্ৰাজ্য নীতিশীল গতিকে গণতান্ত্ৰিক এটা ব্যৱস্থা মানুহে ভোট দিছে চাৰিটা পাঁচটা বছৰৰ বাবে হয়তো দহটা বছৰৰ বাবে তাৰ পিছত কিন্তু তেওঁলোক সদায় হৈ থাকিব নোৱাৰে এই ক্ষমতা সৰ্ব মানে সৰ্বস্থায়ী নহয় ৰাজতন্ত্ৰ চলি থকা নাই মনত ৰাখিব আপোনালোকৰো বেয়া দিন আহিব পাৰে বিৰতিৰ পিছত উভতি আহিব আহিছোঁ বিৰতিৰ পিছত আমি ৰাজেন ডেকা ডাঙৰীয়া আমাৰ ষ্টুডিঅ'ত উপস্থিত আছে কেৱল এটা সংবাদ প্ৰচাৰ কৰাৰ বাবেই তেওঁক যিদৰে প্ৰাণে মৰাৰ চেষ্টা কৰা নহ'ল তেওঁলোকৰ ফালৰ পৰা সম্পূৰ্ণই চেষ্টা কৰা হ'ল কিন্তু কথম অপি ৰক্ষা পৰিল আমি জ্যেষ্ঠ সাংবাদিক প্ৰকাশ মহন্ত ডাঙৰীয়াৰ সৈতে আমি কথা পাতিব বিচাৰিম এই মুহূৰ্তত মহন্ত ডাঙৰীয়াক স্বাগতম জনাইছোঁ দ্য বাৰ্ণিং টপিকলৈ নোহোৱা নোপোজা ঘটনা আৰু আচৰিত কথা যিয়ে এই আক্ৰমণ সংঘটিত কৰিছে তেওঁ নিজৰ পৰিচয় লুকুৱাবলৈও আনকৈ কুণ্ঠাবোধ কৰা নাই যে মই মাৰিছোঁ অ'পেনলি মাৰিছোঁ আৰু চবৰে আগত কৈ মাৰিছোঁ কি চলিছে আচলতে এই গোটেই ৰাজ্যত বিশেষকৈ ভৱিষ্যতৰ এটা ইংগিত বহন কৰিছে যোৱা আঠচল্লিশ ঘণ্টাৰ ভিতৰতে চাৰিগৰাকীকৈ এই সাংবাদিকৰ ওপৰত চলা বৰ্বৰ আক্ৰমণৰ ঘটনাৰ জৰিয়তে ত' আহ আমি আচৰিত হৈছো এই কথাটোত যে প্ৰথমবাৰৰ বাবে অসমত এগৰাকী মহিলা সাংবাদিকক এডল সুৰাশক্ত উদণ্ড যুৱকে আক্ৰমণ কৰাৰ সমান্তৰালভাৱে একেটা নিশাতে দৈনিক অসমৰ সাংবাদিক ৰাজেন ডেকা আমি শুনি আছো হয় তেওঁ মুকালমুৱাত তেওঁক পৰ্বৰভাৱে আগতীয়াকৈ জাননী দি ঘৰত আহি কৈ ফেচবুকত পষ্ট দি আজিয়ে তাক মাৰিম বুলি ঘৰত জনাই থৈ ৰাতি আক্ৰমণ কৰিলে আৰু তেওঁক পেলাই থৈ যোৱাৰ পিছত অচেতন অৱস্থাত পেলাই থৈ যোৱাৰ পিছত আন ৰাইজে যদি নাপালেহে তেওঁ হয়তো নিশ্চিতভাৱেই তেওঁ মৃত্যুৰ মুখত পৰিলেহেতেন তাৰ পিছত যোৰহাটত ৰাজীৱ বৰুৱাৰ ডি ৱাই থ্ৰী ছিক্স ফাইভৰ ৰাজীৱ বৰুৱাৰ ওপৰত আক্ৰমণ হ'ল সাধাৰণভাৱে এডল যুৱক ৰাজপথত ৰাজহুৱা স্থানত হুলস্থুল কৰি থকাৰ কাৰণে মাত মতাৰ বাবেই মাৰি পেলাবলগীয়াকেই মাৰা হ'ল কালি শিৱসাগৰত আহ হোৱা অগ্নিকাণ্ডৰ বাতৰি সংগ্ৰহ কৰিবলৈ যোৱা কেমেৰা প্ৰতিদিন টাইমৰ কেমেৰা পাৰ্চন ৰাজেশ সিঙক আহ নিৰ্মম ভাৱে প্ৰসাৰ কৰা হল কিন্তু এই চাৰিটা ঘটনা নিৰ্বাচনৰ প্ৰক্ৰিয়াটো চলি থকাৰ সময়তে ঘটিছে আৰু ৰাজেন ডেকাই যিটো বাতৰি পৰিৱেশন কৰাৰ বাবে আক্ৰমণ কৰা হৈছে সেই আহ বাতৰিটোত অতি সহজভাৱে সাংবাদিক এগৰাকীৰ পবিত্ৰ দায়িত্ব পালন কৰি বিজেপিৰ কৰ্মীয়ে যে ভোটকেন্দ্ৰত ভোজ পাতিছিল ভোজ ৰান্ধিছিল তাৰ বিৰুদ্ধে কংগ্ৰেছৰ কৰ্মীয়ে প্ৰতিবাদ কৰিছিল এই লৈ কাজিয়া হৈছিল আৰু আৰক্ষীয়ে গৈ তেওঁলোকৰ সেই কাজিয়া ভাঙি দিছিল এই কথাখিনিয়ে উপ উপস্থাপন মাত্ৰ কৰিছিল কিন্তু বিজেপিৰ শব্দটো তাতলৈ অহাৰ বাবেই যে ইমান অসহিষ্ণু এক বাতাবৰণ সৃষ্টি কৰা হৈছে নিৰ্বাচনৰ এই সময়ছোৱাত বিশেষকৈ যে সেই বিষয়টো অহাৰ বাবে তেওঁক মৰি যাবলগীয়াকৈ আৰু জনাই জাননী জাৰি কৰি চম্বলৰ ডকাইতৰ দৰে বৰ্বৰভাৱে আক্ৰমণ কৰা হ'ল আৰু তেওঁক পেলাই থৈ যোৱা হ'ল প্ৰথমবি তেওঁৰ প্ৰাণ ৰক্ষা পৰিল যে আমি যদি চাওঁ যোৱা এটা মাহৰ ভিতৰত চক্ৰপানী পৰাখৰৰ পৰা এই ৰাজেন ডেকালৈ এই ঘটনাক্ৰম তেনেহ'লে গোটেই ৰাজ্যখনতে অসহিষ্ণুতা আর গণতন্ত্র তথা বাক স্বাধীনতাক একদম স্তব্ধ করে দিব খোঁজার এক বাতাবরণ সৃষ্টি করা হয়েছে পরিকল্পিতভাবে বাবে হীরে গোহাইর দরে জ্যেষ্ঠ বুদ্ধিজীবী জ্যেষ্ঠ রাজনৈতিক নেতার দ্বারাই ইমান বারম্বার লাঞ্ছিত নিগৃহীত মানে বাক্যবাণে হয়েছে

যে কালি ময়ো নিজে নৱঠাকুৰীয়াৰ লগত কথা পাতিছিলোঁ আজিৰ ঘটনাটোত প্ৰতিবাদ থলীলৈ অহাৰ কথা সাংবাদিক সন্থাৰ হৈ সদৌ অসম সাংবাদিক সন্থাৰ হৈ তেওঁলোকেতো জনাইছেই মই নিজেও সাংবাদিক কৰ্ম পৰিষদৰ সম্পাদক হিচাপে তেওঁক অনুৰোধ কৰিছিলোঁ যে আজি প্ৰতিবাদ থলীলৈ আহিব লাগে পৰিস্থিতিটো অতি ভয়ংকৰ হৈছে এইটোক যদি ভেটা দিব পৰা নাযায় অসমত নতুন ধামৰ বহু সাংবাদিক হৈছে আৰু মহিলা সাংবাদিকৰ সংখ্যাও বৃদ্ধি পাইছে তাৰে বহুতে ডিজিটেল মিডিয়াত কাম কৰে টিভি চেনেলত কাম কৰে নিশা বাতৰি সংগ্ৰহৰ বাবে ওলাই তলৈ যাবলগীয়া হয় যদি পৰিস্থিতি এনেকুৱা হয় যে নিৰ্বাচনী নিৰ্বাচনৰ প্ৰক্ৰিয়াটো চলি থকাৰ মাজত আচলতে আমি জনাত কঠোৰ নিৰাপত্তা ব্যৱস্থা নিৰাপত্তা ব্যৱস্থা ব্যৱস্থাটোৰ দুৰ্ভাগ্য়জনক ভাৱে আমি ভাবিছিলো যে আজি আহ প্ৰায় গোটেইখিনি সাংবাদিক উঠি আহিব সকলো একত্ৰিত হৈ ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ কৰিব প্ৰেছ ক্লাবটোত যিহেতু প্ৰতিবাদ থলোকৰূপে বাছনি কৰা হৈছে সেই প্ৰতিবাদ থলীত প্ৰেছ ক্লাবৰ বিষয়ববীয়াসকলো উপস্থিত থাকিব কিন্তু দেখা পোৱা গ'ল যে প্ৰেছ ক্লাবৰ সম্পাদকগৰাকীয়ে যেনেকৈ যিদৰে উপস্থিত নাথাকিল সেইদৰে ডি ৱাই থ্ৰী ছিক্স ফাইভৰ আৰু এগৰাকী সাংবাদিক নিগৃহীত হৈছে যোৱা নিশা এই তাৰ মুৰববী গৰাকী বা যিসকল যিকেইটা হাউচৰ মই ট্ৰিবুন গ্ৰুপৰ এই ডেকাৰ ঘটনাটোক লৈ ট্ৰিবুন গ্ৰুপৰ কাকত কেইখনৰ সম্পাদক কেইগৰাকী অহাটো দেখিলো বা সাংবাদিক তেওঁলোকৰ এমপ্লয়িজ ইউনিয়নৰ বিষয়ববীয়া দুই এজন আহিছে তেওঁলোকৰ সাংবাদিক আহিছে কিন্তু আন এতিয়া হায়দৰ হুছেইন বিশিষ্ট সাংবাদিক হায়দৰ হুছেন আহিছে প্ৰশান্ত ৰাজগুৰু আহিছে খবৰৰ সম্পাদক বিশ্বজিত দাস আহিছে দৈনিক অসমৰ মুনিন বায়ন আহিছে তেওঁলোকক বাদ দি আমি যি আশা কৰিছিলো যে প্ৰাঞ্জল হুছেন ডেকা আহিছে কিন্তু আমি তাতকৈ বহুত বেছি সাংবাদিক আজি একত্ৰিত হৈ আহ সাংবাদিকৰ ভৱিষ্যতৰ নিৰাপত্তাৰ প্ৰয়োজনতে দিব লাগিব প্ৰকাশ মহন্ত ডাঙৰীয়া ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক আৰু প্ৰেছ ক্লাবৰ বিষয়ববীয়াই উপস্থিত নাথাকিল আচৰিত কথা প্ৰেছ ক্লাবৰ বাকৰিত হৈছে এই অনুষ্ঠান গতিকে অকণমান কিন্তু ইনট্ৰস্পেকশ্যনৰ প্ৰয়োজন আছে বিৰতিৰ পিছত আমি উভতি আহিম উভতি আহিছোঁ বিৰতিৰ পিছত আমি প্ৰায় অনুষ্ঠান শেষৰ ফালে আহিছোঁ উৎপল বৰা আমাৰ লাইভত আছে জানো হয় উৎপল বৰা আপোনাৰ আপোনাৰ ওচৰলৈ আহিব বিচাৰিছোঁ খুব কম সময়ৰ বাবে বিশেষকৈ আপুনি ৰাজেন ডেকা ডাঙৰীয়াৰো কাহিনী জানিলে কিমান নিৰ্মমভাৱে অত্যাচাৰ কৰা হ'ল সেই সম্পৰ্কেও কিবা প্ৰতিক্ৰিয়া ল'ব নেকি যোৰহাটৰ পৰা অকণমান চমুকৈ হয় নিশ্চয় মই সভাপতি আছে মই তেখেতৰ ওচৰলৈ গৈছোঁ ইতিমধ্যে ৰাজেন ডেকাৰ আক্ৰমণ দেখিছে আমাৰ শৰ্তীত্ব এজন যথেষ্ট আৰু যোৰহাটৰ দেখিছে এই ঘটনাৰ ওপৰত কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব এজন প্ৰবীণ সাংবাদিক হিচাপে এই যিটো সাংবাদিক আক্ৰমণৰ ঘটনা নিৰন্তৰ হৈছে প্ৰথমতে মই প্ৰাক ধন্যবাদ দিছোঁ এনেকুৱা এটা বাৰ্ণিং টপিকৰ ওপৰত আলোচনা কৰিছে আজি ৰাজেন ডেকাকে ধৰি যোৰহাটত আমাৰ ৰাজীৱ ৰাজীৱ বৰা আমাৰ অসমৰ বিভিন্নজন সাংবাদিক নিৰ্গঠিত হৈছে অকল অসমত এতিয়াই নহয় আজি অসমত সাংবাদিক নিৰ্গঠিত হোৱা হত্যা হোৱা ঘটনা নতুন ঘটনা নহয় পৰাগ্ৰ কিবা ক'ব নেকি প্ৰশাসন চমুকৈ প্ৰশাসনে এয়া ষ্টেপ ল'ব লাগিব কঠোৰ ব্যৱস্থা ল'ব লাগিব সাংবাদিকসকলৰ নিৰাপত্তাৰ কাৰণে এটা ব্যৱস্থা গ্ৰহণ কৰিব লাগিব আইনী ব্যৱস্থা লাগিব যদি সাংবাদিকসকলে সদায় নিৰাপত্তাহীনতাত ভুগিবলগীয়া হয় তেতিয়াহ'লে কেতিয়াও সঠিক নিউজ কৰিব নোৱাৰিব আৰু এজনৰ ওচৰলৈ যাব বিচাৰি গোটেই ঘটনাটোক লৈ কি প্ৰতিক্ৰিয়া নিৰন্তৰ আক্ৰমণ সাংবাদিকক এটা চফ্ট টাৰ্গেটিক প্ৰথম কথাটো হৈছে যে সাংবাদিক যি আক্ৰমণ হৈছে যেতিয়া আপুনি কোনো দুৰ্নীতিৰ বিৰুদ্ধে বাতৰি পৰিৱেশন কৰে বা দুষ্কৃতিকাৰীৰ বিৰুদ্ধে বাতৰি পৰিৱেশন কৰে আমি কিন্তু এক্সপেক্ট কৰিব নোৱাৰোঁ যে তেওঁলোকে আমাক গামোচা পিন্ধাব গতিকে আমি নিজে সতৰ্ক নহ'লে আমাক আক্ৰমণ কৰাৰ থলেই আটাইতকৈ বেছি আৰু গতিকে তেনেদৰে আৰক্ষীয়ে যেতিয়া কোনো দুষ্কৃতিকাৰীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰে আৰক্ষী আক্ৰমণৰ সন্মুখীন হয় গতিকে সাংবাদিকো তাৰ ব্যতিক্ৰম নহয় আৰু গতিকে আমি নিজৰ যিটো ইউনিটি সেই ইউনিটি যদি আমি বৰ্তাই ৰাখোঁ তেনেহ'লে হয়তো আমাক ভালপোৱা যিসকল মানুহ আছে বহুত আমাৰ ভালপোৱা লোক আছে তেওঁলোকেই হয়তো আমাৰ মূল আধাৰ হ'ব পাৰে এই এই যি আক্ৰমণ হৈ আছে সেইটো বিৰোধ কৰাব পাৰে আৰু এটা কথা উৎপল মই ক'ব বিচাৰিছোঁ যে দেখা গৈছে যে বৰ্তমান অসমত অভাৱনীয়ভাৱে সাংবাদিকৰ সংখ্যা বৃদ্ধি পাইছে ঘৰে ঘৰে প'ৰ্টেলৰ সৃষ্টি হৈছে আৰু সেইসকল যি সাংবাদিকতাক এক ব্লেকমেইলিঙৰ আধাৰ হিচাপে লৈছে বা তেনেধৰণৰ এটা প্ৰৱণতা আমি দেখিবলৈ পাইছোঁ অসমত শেহতীয়াকৈ আৰু সেইসকলৰ বাবে সাধাৰণীকৰণ কৰি পেলোৱা হৈছে যিসকল প্ৰকৃত সাংবাদিক যিসকল সাংবাদিকতাক পেছা হিচাপে লৈছে অৰ্থাৎ তেওঁলোকে পোন্ধৰ বিছ বছৰ ধৰি সাংবাদিকতা কৰিয়ে খাই আহিছে কিন্তু সেইসকলৰ বিপৰীতে একাংশ ধন্যবাদ জ্ঞাপন কৰিছোঁ উৎপল বৰা ৰাজেন ডেকা ডাঙৰীয়া পুনৰ প্ৰায় সময়ো আমাৰ চমু চাপি আহিছে মই এটা মন্তব্য আপোনাৰ বিৰতিৰ এটা সময়ছে তাৰপিছত মই আপোনাৰ ওচৰলৈ আহিম সময় প্ৰায় শেষ হৈ আহিছে বিৰতিৰ পিছত উভতি আহিম অনুষ্ঠানৰ শেষ অংকলে নিৰংকু শেষ মন্তব্য খুব চমুকুৱা মন্তব্য সময়তো খুব বেয়া হয় এটা ফেচিবাদৰ ওকমুকনি আহ প্ৰথমে আক্ৰমণ কৰিছিলে বাওঁপন্থীসকলক তাৰপিছত আক্ৰমণ কৰিছে যুক্তিবাদীসকলক এতিয়া সাংবাদিক আৰু কাইলৈ হয়তো সাধাৰণ জনতা আক্ৰমণ আক্ৰমণ হয় মই এটাই কওঁ খুজিছোঁ যে ইমান অসহিষ্ণু হ'লে নচলিব কাৰণ জন ৰাইজে যেনেকৈ তেওঁলোকক বহিবলৈ দিয়ে গাড়ীখন সেইখন কিন্তু সহায়ো দিব সেইটো সেইটো কথা আৰু পাহৰি যায় আৰু এটা কথা মই ডেকাৰ ক্ষেত্ৰত মই কৈছোঁ যে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ে অতি সততাৰ আন্তৰিকতাই এই মানুহজনক তেওঁলোকে চিকিৎসা কৰিবলৈ নিব লাগে কাৰণ তেখেতৰ মূৰত হাতটা চিলাই পৰিছে তেখেতৰ হাৰ্টৰ ট্ৰাবোল হৈছে এতিয়া মই যিটো শুনিলোঁ সেই মানুহজনক তেওঁলোকে পঠিয়াই দিছে দি এইটো মেইন কৰিব খুজিছে নেকি যে মানুহজন কোনো বিশেষ চিৰিয়াছ ইন জি অ' হোৱা নাই যি কাৰণে আয়জনে তাৰ ইনভেষ্টিগেশ্যনটো লগু কৰি দিব সেইটো দীপক তুমি জানিবা তেনেকুৱাও হ'ব পাৰেগৈ ক'ৰ্টত গতিকে মই ভাবোঁ যে এইটো চৰকাৰে এটা বিশেষকৈ মুখ্যমন্ত্ৰী ইণ্টাৰফেন্স দৰকাৰ আছে নিৰাপত্তাৰ দিশ আছে অপৰাধীয়ে বা অভিযুক্তই তেওঁক যদি তেওঁক হত্যাৰ কৰিব পাৰে আৰু প্ৰধান মুখ্যমন্ত্ৰী ৰাইজে মহ নিজাকৈ মহানুভূতিবোৰত যে মুখ্যমন্ত্ৰীয়ে এইটো বিচৰা নাই বুলি ভাবি মুখ্যমন্ত্ৰীয়ে নিবিচৰাকৈ ঘটনা এটা ঘটিছে গৃহমন্ত্ৰীয়ে নিবিচৰাকৈ ঘটনা এটা ঘটিছে তেওঁ এটা ফোন এটা কৰি খবৰলৈ তেওঁ সৰু হৈ নাযায় এজন সাংবাদিকৰ ক্ষেত্ৰত যিজন ত্ৰিশ বছৰ সাংবাদিক এটা কৰি চৌন্দবৈছীয়া মানুহ এজন মুখ্যমন্ত্ৰীয়ে খবৰ তুলিব বিচাৰোঁ দ্বিতীয়তে ভাৰতবৰ্ষত যোৱা বছৰটোত এঘাৰজন সাংবাদিকক হত্যা কৰা হৈছে আৰু এই সাংবাদিকৰ সদায় সনাতন সংঘ বা চৰকাৰী পক্ষৰ মানুহেই বেছিভাগে জড়িত হৈ আছে আৰু এটা কথা হৈছে মই কৈ থওঁ যে যিসকল সাংবাদিকে চৰকাৰৰ বিৰুদ্ধে বা প্ৰতিষ্ঠানৰ বিৰুদ্ধে প্ৰশ্ন তুলিছে সেই সাংবাদিকৰ চৰিত্ৰ হননৰ দৰে মিছা ধৰণৰ ছচিয়েল মিডিয়াকে আদি কৰি বিভিন্ন ধৰণে অপপ্ৰচাৰটো একাংশ লাগি পৰিছে সেই ধৰণৰ সাংবাদিকৰ বেগ ধৰিয়েই সাংবাদিকৰ হেৰিয়াত থাকি সেইসকল মানুহৰ বিৰুদ্ধে অপপ্ৰচাৰ চলাইছে এতিয়া কথাটো হ'ল অসমৰ সাংবাদিকসকলৰ সুৰক্ষা সুনিশ্চিত কৰিবলৈ সুদৌ অসম সাংবাদিক সন্ধ্যা আজুকে ধৰি অসমৰ বৰিষ্ঠ সংখ্যক সাংবাদিক সংগঠনে সাংবাদিক সুৰক্ষা আইন এখন প্ৰৱৰ্তন কৰিবলৈ দাবী জনাই আহিছে অসম চৰকাৰক অসম চৰকাৰে কিন্তু এই বহু বিষয়টো লগু কৰি ৰাখিছে আজি অসম চৰকাৰে সাংবাদিকক পেঞ্চন দিছে বচা বচা সাংবাদিক একাংশক বাচি লৈ পেঞ্চন দিছে আজি মেডিকেল ব বনাছ দিছে বোলে সাময়িকহে যদি সাংবাদিকৰ জীৱনৰ নিৰাপত্তাই নাথাকে ল'ব গতিকে এইটো ঠিক কৰিব লাগে আৰু মই এটা কথা কওঁ শেহতীয়াকৈ এটা বিশ আন্তৰাষ্ট্ৰীয় সংস্থাই এটা ৰিপ'ৰ্ট প্ৰকাশ কৰিছিল সংস্থাটোৰ নাম আছিল ৰিপৰ্টাৰ উইডাউট বৰ্ডাৰছ আৰু ৰিপৰ্টটোৰ নাম আছিল ষ্টেটাছ অফ মিডিয়া অফ পেজ তাত এটা কথা লিখিছে যে গোটেই বিশ্বতে সাংবাদিকৰ ওপৰত আক্ৰমণ বাঢ়িছে আৰু আমেৰিকাত সাংবাদিকৰ আক্ৰমণ বৃদ্ধি হৈছে আৰু নিশ্চয় এই লাষ্ট কথাটো কওঁ যে আমাৰ ভাৰতবৰ্ষত কিন্তু বিগত দুটা বছৰত সাংবাদিক আক্ৰমণ সাংঘাটিকভাৱে বৃদ্ধি পাইছে নিশ্চয় আৰু তাত এটা কথা কৈছিল যে এই লোকসভা নিৰ্বাচনত সেই ৰিপৰ্টটোত

দুহেজাৰ ন চনত তদ্ৰূপ কংগ্ৰেছৰ দিনত মোক অত্যাচাৰ কৰিছিল তেতিয়া মোৰ পিতৃ কৈছিল যেতিয়া গোটেই আন্দোলন এটা প্ৰতিষ্ঠিত হৈছিল যে সাংবাদিক হৈ যদি ন্যায়ৰ কাৰণে মৰিব লাগে তই মোৰ পুত্ৰ হৈ শ্বহীদ হবি এতিয়া মোৰ মাতৃ শজ্য়াগত আজি মই প্ৰতিশ্ৰুতি দিলোঁ মোৰ কলম দুগুণে গৰজি উঠিব আজিৰ পৰা সত্য আৰু ন্যায়ৰ কাৰণে দুৰ্নীতি ভ্ৰষ্টাচাৰৰ বিৰুদ্ধে মই লিখি যাম নিশ্চয় ইমান শংকিত মইও আচলতে আপোনাক শ্ৰদ্ধা জনাইছোঁ আৰু থিয় হৈ শ্ৰদ্ধা জনাব লাগিব আপোনাক যে আপুনি গোটেই বিষয়টো ইমান ধুনীয়াকৈ মই এণ্ডিংটো আজি থিয় হৈয়ে কৰিম কাৰণ ইমানখিনি তেখেত মৃত্যুৰ দুৱাৰ দলিৰ পৰা ঘূৰি অহা বুলি ক'লেও ভুল নহ'ব এতিয়াও চিৰাই অসুস্থ মানুহজন আজি ৰাতিপুৱালৈ হস্পিটেলত আছিল তেওঁ ইয়াত আহিছে আৰু আহি এতিয়াও কৈছে সেয়া এজন সাংবাদিকৰ সত্তা আচলতে আমিও আশা কৰিছোঁ অসম চৰকাৰে বিষয়টো শুনিব অন্তত মুখ্যমন্ত্ৰীয়ে খবৰ ল'ব এটা নৈতিকভাৱে তেখেতে সাহস পাব কিন্তু আৰু এটা কথা দুষ্কৃতিৰ বাবে ক'ব বিচাৰিছোঁ যে ৰাজসত্তা কেতিয়াও স্থায়ী নহয় পাঁচ বছৰ দহ বছৰ পোন্ধৰ বছৰ বিছ বছৰ তাৰপিছত কিমান বছৰ ডাঙৰ ডাঙৰ সাম্ৰাজ্য শেষ হৈ গ'ল মোগৰ সাম্ৰাজ্যৰ পতন ঘটিল পৃথিৱীত কিমান ডাঙৰ ডাঙৰ সাম্ৰাজ্য আছিল পতন ঘটিল এয়াও পতন ঘটিব কিন্তু ইতিহাসত কেৱল ৰৈ যাব সেই পাঁচ বছৰে কি কাম কৰিলে সেই দহ বছৰে কি কাম কৰিলে সেয়া কেৱল ভৱিষ্যত প্ৰজন্মই পঢ়িব মই দীপক শৰ্মাই দা বাৰ্ণিং টপিকৰ পৰা বিদায় লৈছোঁ আৰু মই আশা কৰোঁ যে অসম চৰকাৰে এই ইতিহাসক যাতে ভয় কৰে কাৰণ ইতিহাসত কি লিপিবদ্ধ হ'ব তেওঁলোকে আজি কি কৰিছে তাৰ ওপৰত নিৰ্ভৰ কৰিব ধন্যবাদ